गाड़ी चला सकता क्या? তুলকী তলে তলে নিগপৌ চৰে গুৱাহাটী বা গুৰি দিওঁ লখিমপুৰৰ লৰি দিওঁ অইনম মইনা দিওঁ কলং অক মগজ গুৰি দিওঁ চীন দেশৰ চিৰা পিঠা জাপান দেশৰ দৈ ঘণ্টাই ঘণ্টাই মনত পৰে চেনাই তোমাৰ লৈ Y en el Facebook pone fotos en bombacha. Puso me gusta y te firmo el.